কেতিয়াবা আপোনাৰ কোনোবিধ বস্তু হেৰাই পাইছেনে? এই ধৰক কলমটো আৰু হেৰাই আপুনি পিছত উভতাইও পাইছে বা আপুনি ক'ৰবাত বিচাৰি পাইছে। এই মুহূৰ্তত কলম বা সৰু সুৰা সামগ্ৰীৰ কথা নকওঁ। এই মুহূৰ্তত যি খবৰ লৈ আহিছোঁ সেয়া হৈছে মহাকাশত এটা ছেটেলাইট হেৰাইছিল আৰু এই ছেটেলাইটটো সুদীৰ্ঘ 25 বছৰৰ পিছত বিচাৰি পোৱা গৈছে। নমস্কাৰ, স্বাগতম জনাইছোঁ, মই গীতাশ্ৰী আৰু এই মুহূৰ্তত সেই বিশেষ ঘটনাটো আপোনালোকৰ বাবে লৈ আহিছোঁ যেতিয়া ছেটেলাইট ঘূৰাই পায় বিচাৰি। সেয়া আছিলে 1974 চনৰ কথা, তেতিয়াই সেই ছেটেলাইটটো উৎক্ষেপণ কৰা হৈছিল। ছেটেলাইটটো উৎক্ষেপণ কৰিছিল আমেৰিকাই, আমেৰিকাৰ ছেটেলাইট। আৰু কেইটামান দিন ছেটেলাইটটো থাকিল মহাকাশত, তাৰপিছত হঠাৎ 1990 চনত ছেটেলাইটটো হেৰাল। ক'ত হেৰাল, ক'ত সন্ধানহীন হ'ল, কাৰো খবৰ নাই, কোনেও বিচাৰিয়েই নাপালে। তাৰপিছত সুদীৰ্ঘ এটা দুটাকৈ বছৰ পাৰ হ'ল, দুটা দশক পাৰ হৈ 25 বছৰ তেনেকৈ পাৰ হৈ গ'ল আৰু এতিয়া ছেটেলাইটটোৰ সন্ধান ওলাইছে হঠাৎ। যোৱাটো সপ্তাহত এদল বিজ্ঞানীয়ে এই ছেটেলাইটটোৰ অৱস্থিতি পুনৰ ৰেডাৰত ধৰা পেলাবলৈ সক্ষম হৈছে। এবাৰ ভাবি চাওকচোন, ছেটেলাইট এটা যেতিয়া মহাকাশত হেৰাই, ছেটেলাইট অৰ্থাৎ ভাৰতৰ পৰা যিসমূহ মহাকাশযান উৎক্ষেপণ কৰা হয় সেয়া পৃথিৱীৰ আশে পাশে ঘূৰি থাকে বা নিৰ্দিষ্ট স্থান এটাৰ পৰা আচলতে নিজৰ কাম কাজবোৰ কৰি নিয়ে সেই ছেটেলাইটটোৱে। তেনেকুৱা ধৰণে বিভিন্ন ছেটেলাইট আছে বা পৃথিৱীৰ পৰিক্ৰমা কৰা তেনেকুৱা প্ৰায় 27,000মান ছেটেলাইটে কওক বা তেনেকুৱা বিশেষ সামগ্ৰীয়ে কওক বা যান বুলিয়েই কওক পৃথিৱীৰ চাৰিওফালে ঘূৰে। ইয়াৰে মাজত বহু ডিফাংক্ট অৰ্থাৎ সেই ছেটেলাইটসমূহৰ কোনো কাম নাই তেনেকুৱা ছেটেলাইটেও গোটেই পৃথিৱীৰ পৰিক্ৰমা কৰি থাকে, পৃথিৱীৰ চাৰিওফালে নিজৰ কক্ষপথত ঘূৰি থাকে। বহু ছেটেলাইটৰ কেতিয়াবাই ম্যাদ উকলিছে বা বহু ছেটেলাইট এনেকুৱাও আছে যি নিৰ্দিষ্ট সময়খিনিত যি কাম কৰিবলগীয়া আছিলে সেই কামখিনি কৰিছে, সমাপ্ত হ'ল আৰু তাৰপিছত স্পেচ জাংক ৰূপে বা মহাকাশৰ আৱৰ্জনা হিচাপে, মহাকাশৰ আৱৰ্জনা হৈ থাকি গ'ল চিৰকালৰ বাবে সেই ছেটেলাইটবিধ। তেনেকুৱা বহু কথা আমি মাজে সময়ে দেখিবলৈ পাওঁ, পঢ়িবলৈ পাওঁ। এতিয়া ছ'চিয়েল মিডিয়াৰ যুগ, আমি হয়তো ক'ৰবাত তেনেকুৱা কথা শুনিছোঁ, দেখিছোঁ। কিন্তু এই মুহূৰ্তত যি এই 25 বছৰীয়া এটা বিৰতিৰ মূৰত পুনৰবাৰ যিটো ছেটেলাইট বিচাৰি পোৱা গ'ল, সেই ছেটেলাইটটোৰ কথা বিস্তৃত ৰূপত ক'বলৈ বিচাৰিছোঁ যে সেই ছেটেলাইটটো এটা বিশেষ কামৰ বাবে প্ৰেৰণ কৰা হৈছিলে মহাকাশলৈ। উৎক্ষেপণ কৰা হৈছিলে 10 এপ্ৰিল 1974 চনত। এই ছেটেলাইটটো অৰ্থাৎ যাৰ নাম আছিল S-737 উৎক্ষেপণ কৰিছিল আমেৰিকাৰ এয়াৰফৰ্চে। এটা বিশেষ উদ্দেশ্য আছিল ছেটেলাইটটোৰ। আন এটা নাম হৈছে ইনফ্ৰা ৰেড কেলিব্ৰেশ্যন বালুন। আৰু এই ছেটেলাইটটো উৎক্ষেপণ কৰা হৈছিলে আমেৰিকাৰ অৰ্থাৎ US-ৰ এয়াৰফৰ্চৰ স্পেচ টেষ্ট প্ৰগ্ৰেমৰ অংশস্বৰূপে। এই ছেটেলাইটৰ যি মূল উদ্দেশ্য আছিল সেয়া যে ৰিম'ট ছেন্সিঙত ই সহায়ক হ'ব বা ৰিম'ট ছেন্সিঙৰ ক্ষেত্ৰখনত ই কাম কৰিব। জানিব পৰা মতে এটা কিছু ডাঙৰ ছেটেলাইটৰ সৈতে, তুলনামূলকভাৱে এটা ডাঙৰ ছেটেলাইটৰ সৈতে এই ছেটেলাইটটো মহাকাশলৈ প্ৰেৰণ কৰা হৈছিলে। আৰু মহাকাশত যেতিয়া এই ছেটেলাইটটো উৎক্ষেপণ কৰা হৈছিলে বা মহাকাশত যেতিয়া এই ছেটেলাইটটোৰ যাত্ৰা আৰম্ভ হৈছিলে, তাতেই তেতিয়া আৰম্ভণিতেই বিজুতি কিছু ঘটিছিল। কিন্তু তাৰপিছত এই সুদীৰ্ঘ সময় ছেটেলাইটটো নিজৰ কিছু কাম কৰিবলৈ সক্ষম হ'ল আৰু তাৰপিছত হঠাৎ 1990ৰ পৰা ছেটেলাইটটোৰ কোনো খা খবৰেই নাই। ক'ত হেৰাল কোনেও বিচাৰি নাপালে, ৰাডাৰতো বিচাৰি নাপায় আৰু এটা সময়ত এই বিচাৰ খোচাৰেই হয়তো বাদ দিয়া হৈছিলে। ছেটেলাইটটো প্ৰায় 26 ইঞ্চিৰ এটা ছেটেলাইট অৰ্থাৎ বৰ বেছি ডাঙৰ নহয়। হয়তো যি তুলনামূলকভাৱে ডাঙৰ ছেটেলাইটটোৰ সৈতে একেলগে এই ছেটেলাইটটো প্ৰেৰণ কৰা হৈছিলে মহাকাশলৈকে, হয়তো নিজৰ কক্ষপথৰ পৰা ক'ৰবাত আঁতৰি মহাকাশৰ ডাঙৰ শূন্যতাত, বিশাল শূন্যতাত হেৰাই গ'ল সেই 26 ইঞ্চিৰ ছেটেলাইটটো। কিন্তু অৱশেষত এই ছেটেলাইটটো বিচাৰি পোৱা গ'ল স্পেচ ফ'ৰ্চৰ 18th স্পেচ ডিফেন্স স্কোৱাড্ৰনৰ ৰেডাৰত যেতিয়া ই ধৰা পৰিল। এগৰাকী এষ্ট্ৰ'ফিজিচিষ্ট জনাথন মেকডাৱেল, তেওঁ হাৰ্ভাৰ্ড স্মিথছনিয়ান চেণ্টাৰ ফৰ এষ্ট্ৰ'ফিজিক্সত কৰ্মৰত, তেওঁ ঘোষণা কৰিলে যে S-737 ছেটেলাইটটো বিচাৰি পোৱা গৈছে। যিয়ে নহওক, অৱশেষত যেনিবা বিচাৰি পোৱা গ'ল অকণমানি ছেটেলাইটটো। কিন্তু জানেনে, এনেকুৱা ছেটেলাইটৰ পৰা বিপদো থাকে। সাধাৰণতে স্পেচ জাংকৰ পৰা কেতিয়াবা বিপদজনক এটা পৰিৱেশ, এটা পৰিস্থিতি উৎপন্ন হ'ব পাৰে বুলি আশংকা কৰা হয়।
আৰু এই স্যাটেলাইটৰ পৰা হাজাৰ এই ধৰণৰ থাকে যে গম নোপোৱাকৈ হয়তো যাব নলগা ঠাইলৈকে ই যদি গুচি যায় তেনেহ'লে যি আন আন স্যাটেলাইটসমূহ আছে তাত কিবা হয়তো ক্ষতি কৰিব পাৰে বা তেনেকৈ হয়তো গোটেই প্ৰক্ৰিয়াটোত আউল লগাই দিব পাৰে তেনেকুৱা এটা এনেই উপঙি থকা স্যাটেলাইটে যি আচলতে নিখোজেই হৈ পৰিছিলে এয়া 25 বছৰৰ পিছত বিজ্ঞানী মহলত আচলতে ব্যাপক চৰ্চা হৈছে যিহেতু S737 নামৰ এই সৰু স্যাটেলাইটটো তেওঁলোকে পুনৰ সেই 1990 চনতে নিখোজ হোৱা সন্ধান হেৰুওৱাৰ পিছত আকৌ বিচাৰি পাইছে নতুন চৰ্চাৰ খোৰাক দিছে আৰু নতুনকৈ চৰ্চা আৰম্ভ হোৱাই নহয় হয়তো ই বহুতকে আৰু বেলেগ ধৰণে আশা দিছে যে তেনেকুৱা ঘটনা যদি ঘটে যে মহাকাশত এটা স্যাটেলাইট এখন মহাকাশ যানেই হেৰাই গৈছে হয়তো বিচাৰি কেনেবাকৈ কেতিয়াবা পাব পৰাও যাব হয়তো এনেকুৱা ধৰণৰ কথা বতৰা বহুতৰে মুখে মুখে বেলেগ বেলেগ ধৰণে হয়তো ওলাইছে বা চৰ্চা চলিছে এইখিনিয়ে আছিলে এটা 25 বছৰে নিখোজ হৈ থকা স্যাটেলাইটৰ কাহিনী যি অৱশেষত বিচাৰি পালে বিজ্ঞানী মহলে